Hello, my dear students. মই হেমন্ত ডেকা তোমালোকৰ মৰমৰ স্পকেন ইংলিছৰ ছাৰ। এই ভিডিঅ'বিলাক মই বনাই আছোঁ আচলতে বহুত খুটি নাতি কথা শিকাই আছোঁ বৰ্তমান। আৰু এইবিলাক শিকি থকা সময়ত নিজে নিজে বহুতখিনি উন্নতি হ'ব, কোৱাৰ ক্ষেত্ৰত বহুতখিনি সকাহ পাবাগৈ। তো আজি এটা শব্দৰ বিষয়ে আলোচনা কৰিম মই, সেইটো হৈছে কিপ, KEEP, কিপ। তো কিপৰ সাধাৰণ অৰ্থটো আমি সকলোৱে জানো যে কিপ মানে হৈছে যে ৰাখা নাইবা ৰাখি থোৱা। কিপ ইট, এইটো ৰাখা, এইটো ৰাখি থোৱা, তেনেকুৱা মিনিংটো আমি পাওঁ। কিন্তু কথা হ'ল যে এই কিপ শব্দটোৱে বেলেগ বেলেগ কথা কিছুমানো বুজায়, বেলেগ বেলেগ অৰ্থ ইয়াৰ হয়। তো এটা কথা হ'ল যে কিপ আমি বাক্য বনাই মই দেখুৱাই দিছোঁ। তো কিপটো কেনেকুৱা হ'ব পাৰে যে তোমাৰ ঘৰলৈ কোনোবা আহিছে যেনিবা আৰু তুমি বহুত ভাল পাইছা, একেলগে গপ চপ মাৰিছা, বহুত ভাল লাগিছে, যাবৰ সময়ত কি ক'বা যে আহি থাকিবা দেই, ভাল লাগিছে, এনেকৈ কোৱা নিশ্চয়। তো এনেকৈ ক'ব লাগিলে তুমি কি ক'বা ইংলিছত, যে আহি থাকিবা। ইংলিছটো হ'বগৈ কিপ কামিং, কিপ কামিং, আহি থাকিবা। অৱশ্যে ইয়াৰ মিনিংটো এইটোও হ'ব পাৰে যে আহি থকা, কিপ কামিং, সেইটোও হ'ব পাৰে। প্ৰেজেণ্ট মিনিঙো কৰে, ফিউচাৰ মিনিঙো কৰে। যে কিপ কামিং, আহি থকা, কিপ কামিং, আহি থাকিবা, দুইটা মিনিঙে হ'ব। কেতিয়াবা নিশ্চয় ষ্টিকাৰ টিকাৰ দেখিছা যে কিপ স্মাইলিং লিখা থাকে। মিনিংটো কি, যে হাঁহি থাকিবা, অৰ্থাৎ আনন্দত থাকিবা, কিপ স্মাইলিং। তো দুটা মিনিং, হাঁহি থাকিবাও হ'ব পাৰে, হাঁহি থকাও হ'ব পাৰে, দুইটাই মিনিং হ'ব পাৰে। তো এইটো হ'ল প্ৰথম কথা কিপ সম্পৰ্কত। তাৰপিছত আকৌ আহিছোঁ কিপলৈ মই। তো কিপৰ আৰু এটা অৰ্থ কি হয়, দোকান ইত্যাদি চলোৱা। কাৰোবান এখন আছে আৰু তেওঁ দোকানখন চলায়, দোকানখনত তেওঁ নিজে বহি মেনেজ কৰে, তেনেকুৱা কথাটো। তো আমি তেনেকুৱা ক্ষেত্ৰত শ্বপকিপাৰ বুলি কওঁ নহয়, শ্বপকিপাৰ মানে কি, দোকানী, এইটোৱে কথা। তাৰ পৰাই তুমি গম পাবা যে হি কিপছ আ শ্বপ, সি এখন দোকান চলায়, তেনেকৈ ক'ব পাৰা। মাই ব্ৰাদাৰ কিপছ আ ফাৰ্মেচি, এখন ফাৰ্মেচি চলায়, তেনেকুৱা হ'ব পাৰে, প্ৰব্লেম নাই। তো অৱশ্যে ইয়াত এটা আৰু অপশ্যন আছে, আমি কিপ নকৈ পেলাই ইয়াতে আমি ৰান, RUN, ৰান শব্দটো ব্যৱহাৰ কৰিব পাৰোঁ। যেনেকৈ ক'ব পাৰোঁ যে হি ৰানছ এ শ্বপ, একে মিনিং হ'ব। ৰান মানেও চলোৱা হয়, দোকান ইত্যাদি, সেইটো ব্যৱহাৰ কৰিব পাৰা। তাৰপিছত কিপত আৰু কথা আছে। কিপৰ এটা কথা কি যে আমি কিপ মানে বহুতে চৰাই পোহে, নাইবা কিবা গৰু পোহে, ছাগলী পোহে। এই পোহাৰ ইংলিছটো কি, পোহাৰ ইংলিছটো কিন্তু কিপেই হয়, এইটো মনত ৰাখিবা। গতিকে যদি তুমি ক'ব লাগে যে মই এটা গৰু পুহিম, মই এটা চৰাই পুহিম, যিয়ে নোকোৱা কিয়, তো ইংলিছটো হ'ব যে আই উইল কিপ কাউ, মই এটা গৰু পুহিম। নাইবা চৰাই পুহিবা, একে হ'ব, আই উইল কিপ আ বাৰ্ড। কিছুমান মানুহে মৌ মাখি পোহে। তো আমি ক'ব পাৰোঁ যে এটা মানুহ কোনোবা, যেনেকৈ হি কিপছ বিজ, BEES, বি মানে মৌ মাখি, জানা নিশ্চয়। তো হি কিপছ বিজ, সি মৌ মাখি পোহে। তো কিপ শব্দটোৰে আমি এনেকুৱা বিভিন্ন চেণ্টেঞ্চ বনাব পাৰোঁ। আশা কৰোঁ ভালকৈ বুজি পাইছা। ভিডিঅ'টো সামৰিব লাগিব ইয়াতেই। আৰু মই অনুৰোধ কৰি কৈছোঁ যে যদি ভাল পাইছা ভিডিঅ'বিলাক, ছাবস্ক্ৰাইব কৰিবা, বেল বাটনটো নিশ্চয়কৈ টিপিবা, যাতে ৰেগুলাৰ নটিফিকেশ্যন পাই থকা প্ৰতি সপ্তাহতে। আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। তুমি শিকিব পাৰিছা, বেলেগেও শিকক। মাত্ৰ এটা আঙুলি যদি চুই দিলে হয় মোবাইলটো, শ্বেয়াৰ বুলি হৈ যায়। চ' প্লিজ এইখিনি কৰিবা। থেংক ইউ ছ' মাছ। পুনৰ লগ পাম নেক্সট উইকত। বাই বাই।